নমস্কাৰ বন্ধুসকল, আজি এটা মই নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আকৌ আহিছোঁ। হয় বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এখন তেওঁক অতি কম খৰচত কিদৰে গঁৰাল এটা তৈয়াৰ কৰি আছে আৰু তেওঁ এতিয়া সদ্যহতে তেওঁ সোণালী মুৰ্গী পুহি আছে। আৰু বাৰু আহকচোন, বাৰু আমি আপোনালোকক এই ফাৰ্মখন দেখুৱাবলৈ চেষ্টা কৰোঁ। হয় বন্ধুসকল, মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এতিয়া আপোনালোকে চাওক তেওঁ কি ধৰণে ঘৰটো তৈয়াৰ কৰিছে আৰু অতি কম খৰচত তেওঁ নিজে ঘৰতে বাঁহ আছে আৰু এই গঁৰালটো বেলেগ এটা মানে ঘৰৰ কাৰণে বনাইছিলে, কিন্তু সেই ঘৰটোত ধুনীয়াকৈ তেওঁ তৈয়াৰ কৰি লৈছে। আপোনালোকক মই এতিয়া পিছফালৰ হেৰিটো দেখুৱাই আছোঁ। আৰু তেওঁ এতিয়া বৰ্তমান 200 সোণালী ভৰাই থৈ দিয়া আছে তেওঁৰ, আৰু ধুনীয়া চাইজো হৈছে এইবিলাক। হয় চাওক, এইবিলাক পোৱালি আমিয়ে দিছিলোঁ। এইটো সোণালী কেক ফাৰ্মৰ পোৱালি হয়, আৰু আজি তেওঁ অনা নাই, এই পোৱালিবোৰ অনা। আৰু ধুনীয়া তেওঁৰ 250 গ্ৰাম বা 300 গ্ৰাম এনেকৈ মাৰিছে। তেওঁ আৰু তলত বালি ব্যৱহাৰ কৰিছে। আৰু আপোনালোকে দেখিছে এইবোৰ 3 ফুট 3.5 ফুট এনেকৈ বাঁহৰে তলত দি গাধৈ বনাই দিছে। আৰু তেওঁ ওপৰত এইবিলাক চাওঁ এটা প্লাষ্টিকৰ নেট পায়, সেই প্লাষ্টিকৰ নেটটো দিয়া হৈছে। চাওক, তেওঁ এইফালে আৰু পাৰ্ট বনাই আছে, আৰু সেইবোৰ লাহে লাহে তেওঁ পোৱালি অৰ্ডাৰ দিয়া হৈছে। 1500 পোৱালিৰ কেপাচিটিৰ কাৰণে তেওঁ বনাই আছে বৰ্তমান। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ পিছফালৰ এৰিয়াটো। হয়, তেওঁ ইয়াতো সেই এনেকুৱা বালি দি লৈছে আৰু ধুনীয়াকৈ নেট ছিষ্টেম কৰি তেওঁ ওপৰত ত্ৰিপাল দি দিছে। হয়, আৰু ইয়াত ধুনীয়াকৈ তেওঁৰ এইটো দীঘল আৰু পুতলটো হ'ব মিনিমাম আপোনাৰ 25 ফুট দীঘলমান হ'ব, আৰু বহলটো হৈছে আপোনাৰ 16 ফুটমান হ'ব নেকি, 16 ফুটমান হ'ব। আহকচোন বাৰু আমি তেওঁৰ মানুহজনৰ ওচৰলৈ আমি যাওঁ আৰু তেওঁৰ পৰা কিছুমান কথা আমি জানিব বিচাৰিম, তেওঁ কি ধৰণে মনলৈ আনিলে। হয়, প্ৰথম আমি দাদাজনৰ ওচৰত আহিছোঁ আৰু তেওঁৰ পৰা আমি প্ৰথমতে পৰিচয়টো বিচাৰিম। আপোনাৰ পৰিচয়টো কওক আগতে। মোৰ ঘৰ লখিমপুৰ জিলাৰ পুথিমাৰী গাঁৱত, লীলাবাৰী এয়াৰপৰ্টৰ একেবাৰে নিচে কাষতে। হয়, তেওঁৰ এই লখিমপুৰ অঞ্চলৰে হয়, তেওঁ এই লীলাবাৰী অঞ্চলৰ। আৰু তেওঁ আমাক এই ধৰণে কণ্টেক্ট কৰিছিলে, মোৰ ইউটিউব চেনেলৰ পৰাই তেওঁ কণ্টেক্ট কৰিছিলে, আৰু তেওঁ পোৱালি অৰ্ডাৰ দিছিলে, সোণালী পোৱালি 200 পোৱালি অৰ্ডাৰ দিছিলে। আৰু তাৰ পৰা সি প্ৰথম মানে ফাৰ্ম কৰিছে, আৰু তেওঁৰ এতিয়া প্ৰথম ফাৰ্ম কৰি কেনেকুৱা লাগিলে আমি অকণমান তাৰ পৰা জানিব বিচাৰিম, আৰু আগলৈ কিমান আশা কৰিছে সেইটো জানিব বিচাৰিম। বাৰু ঠিক আছে দাদা, আপুনি এতিয়া আমি পোৱালি দিছিলোঁ, আপুনি সেইটো কেনেকৈ পাইছে? এতিয়া ভালে সকলো পোৱালি ভালে আছে? এতিয়ালৈকে কিমান মৰ্টেলিটি হৈছে আপোনাৰ এতিয়া পোৱালি যিটো আপোনালোকে দিছে, পোৱালি আপোনালোকৰ বহুত ভাল পোৱালি দিছে মোক, আৰু মৰ্টেলিটিটো নাই বুলি ক'ব পাৰি। 200ৰ ভিতৰত মই এটা পোৱালি মৰিছে, কিন্তু এটা পোৱালিটো সেইটো মোৰ নিজৰ দুখতে মৰিছে, আৰু নহ'লে যে এনেই মৰ্টেলিটি নাই বুলিয়ে ক'ব পাৰি। আৰু পোৱালি খুব ধুনীয়া পোৱালি আহিছে। হয়, বাৰু ঠিক আছে। আপুনি এইটো মনলৈ কেতিয়া আনিলে যে ময়ো এখন ফাৰ্ম কৰিম বুলি? আপুনি যেতিয়া নেকি ফাৰ্মখন আৰম্ভ কৰিলে, ধৰক কি ভাবি আপুনি কৰিব বিচাৰিলে? এনেই হেঁপাহটোতো বহুত দিনৰ আগৰ পৰাই আছিলে, কুকুৰা ফাৰ্ম এটা কৰিম বুলি। হয়, আৰু এনেই ব্ৰইলাৰ আৰু কয়লাৰৰ কষ্টবিলাক মই জানো। তেওঁলোকৰ মৰ্টেলিটিটো অকণমান বেছি, আৰু তেওঁলোকৰ খুব যতন ল'ব লাগে। কিন্তু ইউটিউব চেনেল চাওঁতে চাওঁতে যিটো মই সোণালী পোৱালি মই দেখিলোঁ, আৰু খুব ভাল পালোঁ মই সোণালী পোৱালিটো। মানে একেবাৰে লোকেলৰ নিচিনা দেখিবলৈ, আৰু তেওঁলোকৰ দুপৰীয়া আহাৰটো মানে ডাঙৰ এৰিয়া যদি থাকে, বেৰি পেলাই এৰি দিলেও সিহঁতক ৰাখিব পাৰি। তেনেকৈ বহুত ভাল পোৱালি দেখিলোঁ। তাৰপিছতে মই ইউটিউব চেনেল চাওঁতে আপোনাৰ চেনেলটো পালোঁ, আৰু লগে লগে মানে মই সোণালী পোৱালি অৰ্ডাৰটো দিলোঁ। আৰু মোৰ আশা আছে, মোৰ ডাঙৰ সপোন এটা আছে ইয়াতকৈ আৰু লাহে লাহে এটাকৈ ভাল ফাৰ্ম কৰিম বুলি। এতিয়া বৰ্তমান মই 200 মুৰ্গীৰে আৰম্ভ কৰিছোঁ, আৰু কয়লাৰ পোৱালি মই
1500 টকা এডভান্স দিয়া আছে পোৱালিৰ কাৰণে আহি এই পোৱা নাই ঠাণ্ডাৰ কাৰণে মানে মই এই অনা নাই মানে ইনভাৰ্টাৰ এটা কথা চিন্তা এটা কৰি আছোঁ আৰু ইনভাৰ্টাৰ যদি আহে তেনেহ'লে মই পোৱালিটো লৈ আহিম বাৰু ঠিক আছে আপোনালোকক মই জনাব বিচাৰিছোঁ তেওঁ এই ধৰণে মনলৈ আনিলে যেতিয়া নেকি তেওঁ ইউটিউবত চাইছিলে কিছুমান ফাৰ্মিঙৰ বিষয়ে আৰু তেওঁৰো মন গ'ল এই কামটো কৰিবলৈ হয় আপোনালোকেও যদি সৰু সুৰা এখন ফাৰ্ম কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপুনিও এই ধৰণে অতি কম খৰচত আপুনিও এখন ফাৰ্ম গঢ়ি তুলিব পাৰে বাৰু ঠিক আছে বন্ধুসকল মই আপোনালোকক বেছি দীঘলীয়া কৰি নাথাকোঁ ভিডিঅ'টো আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ